মঙ্গাইগাঁও সমষ্টিৰ অগপা প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়েও জোৰদাৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ। ঘৰে ঘৰে গৈ ভোট ভিক্ষা কৰিছে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে। একেৰাহে সাতবাৰকৈ বঙাইগাঁও সমষ্টিক প্ৰতিনিধিত্ব কৰি অহা ফণীভূষণ চৌধুৰীয়ে এইবাৰো বিপুল ভোটত জয়ী হ'ব বুলি দৃঢ় বিশ্বাসী। অধিক জনাব আমাৰ সাংবাদিক অভিদীপ চৌধুৰীয়ে। যিটো সময় ৰাজনীতি গুচি গৈছে পথাৰৰ পৰা ছ'চিয়েল মিডিয়া আৰু টিভি স্ক্ৰীণৰ ফালে, কিন্তু সেইটো সময়তো এজন ৰাজনীতিকবিদ, এজন ৰাজনৈতিক নেতা এতিয়াও কিন্তু পুৰণি ষ্টাইল অক্ষুণ ৰাখিছে। তেওঁ হ'ল বঙাইগাঁও অগপ দুৰ্গৰ ফণীভূষণ চৌধুৰী। তেওঁৰ পৰা জানিব বিচাৰিম যে আপোনাৰ ষ্টাইলটো কিন্তু যেতিয়া আপুনি প্ৰথমবাৰ জিতিছিলে তাৰ পৰা বেছি সলনি হোৱা নাই। আমি আজিকালি দেখিবলৈ পাওঁ ছ'চিয়েল মিডিয়া আৰু টিভি স্ক্ৰীণতে ব্যস্ত নেতাসকল, কিন্তু আপুনি ৰাইজৰ মাজত আগতে যেনেকুৱা আছিল এতিয়াও কিয় এই ষ্টাইল আপুনি ভবা নাই যে চেঞ্জ কৰিব লাগিব? চাওক, আমাৰ দেশ তথা ৰাজ্যখনত এতিয়াও আচলতে মই যদি কওঁ যে 90% মানুহ টিভি বা ছ'চিয়েল মিডিয়াৰ বাহিৰত আছে। যিখিনি মানুহে মানে এটা কি ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিব লাগে, ইউজ কৰিব লাগে, যেনেধৰণৰ তাৰমানে মোবাইলৰ প্ৰয়োজন, সেই মোবাইল ক্ৰয় কৰিব পৰা অৱস্থা আজি দিনলৈকে আমাৰ ৰাজ্যখনত হোৱা নাই। গতিকে তাৰমানে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সমাজৰ নিম্নতম যিজন নিম্নস্তৰৰ যিসকল লোক সেইসকলক তাৰমানে ঢুকি নাপায়। এজন দিন হাজিৰা দিন মজুৰি কৰি ঘূৰি ফুৰা মানুহে, এখা জীৱন নিৰ্বাহ কৰা মানুহে কেতিয়াও তাৰমানে ছ'চিয়েল মিডিয়াই তেওঁক তাৰমানে ঢুকি পাব নোৱাৰে। গতিকে মই ভাবোঁ যে এই যিসকল ব্যক্তিয়ে এনেধৰণে ছ'চিয়েল মিডিয়া বা টিভি স্ক্ৰীণৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ বা এই ভোট যুদ্ধত নামিব বিচাৰিছে, মই ভাবোঁ এইটো বস্তুটো আচলতে প্ৰপাৰ ৱে নহয় বুলি মই বিবেচনা কৰোঁ। আৰু মই ভাবোঁ যে আচলতে সমাজৰ একদম তলৰ নিম্ন খাপৰ মানুহবিলাকসকলৰ লগত যোগাযোগ বা তেওঁলোকৰ কথা বতৰা, তেওঁলোকৰ কি চিন্তা, এই চিন্তা এইখিনি কথা যদি আমি জানো তেতিয়াহে আচলতে তেওঁলোকক আমি জনসাধাৰণক আমি উপকাৰ কৰিব পাৰিম বা জনসাধাৰণৰ আচল যিখিনি প্ৰকৃত যিটো জনসাধাৰণে বিচাৰে সেই কথাখিনি আমি জানিব পাৰিম। আৰু সেইকাৰণে মই আচলতে এতিয়াও আচলতে এই টিভি মিডিয়া বা ছ'চিয়েল মিডিয়া এই ইয়াৰ এইটো গুৰুত্ব আৰোপ নকৰি মই আচলতে জনসাধাৰণৰ মাজত সোমাই পৰিছোঁ আৰু জনসাধাৰণৰ মাজত সোমাই পৰি মই তেওঁলোকৰ আচল তেওঁলোকৰ যি মনোভাৱ এই মনোভাৱখিনি জানিবৰ কাৰণে মই চেষ্টা কৰিছোঁ। আৰু তেনেধৰণেই মই আচলতে নিৰ্বাচনত পূৰ্বতেও অৱতীৰ্ণ হৈছিলোঁ আৰু এইবাৰৰ নিৰ্বাচনত মই সেই তেনেধৰণেই অৱতীৰ্ণ হৈছোঁ। ফাৰ্ষ্ট ফেজ ইলেকশ্যন গ'ল, ছেকেণ্ড ফেজ ফাৰ্ষ্ট ফেজত অভিদীপ চৌধুৰী, আপোনাক ধন্যবাদ জনাইছোঁ।